নমস্কাৰ মোৰ মৰমৰ গাহৰি পালক বন্ধুসকল, আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি ভিডিঅ'টো মানে এনেধৰণৰ, আজি মই পিগলেটক ভিটামিন মাৰিম। বি কমপ্লেক্স হয় আৰু টাইভিভেট, আৰু মই টাইভিভেটটোৱে ব্যৱহাৰ কৰোঁ। কোনো ব্যক্তিয়ে বেলেগ ব্যৱহাৰ কৰি যাব সেইটো নাজানো, মই বিশেষকৈ টাইভিভেটটো ব্যৱহাৰ কৰোঁ। মই সেইটো ৰিজাল্টটো বিশেষকৈ ভাল পাওঁ টাইভিভেট। আৰু কোনো ব্যক্তিয়ে কি ভিটামিন ব্যৱহাৰ কৰে মোক কমেণ্ট কৰি জনাব, আৰু মোৰতো কেনেকুৱা পাইছে সেইটো কমেণ্ট কৰিব মোৰ ভিটামিনটো। বাকী আজি মই কেনেকৈ মাৰোঁ সকলো দেখাম, আৰু ভিডিঅ'টো কোনো নতুন ব্যক্তিয়ে চালে ছাবস্ক্ৰাইব কৰিব নাপাৰিব, আৰু সম্পূৰ্ণকৈ স্কিপ নকৰাকৈ চাব। মানুহৰ কাৰণে বহুত কষ্ট কৰি ভিডিঅ' বনাওঁ, আৰু তেনেকুৱা ইউটিউবাৰ সকলে জানে এটা ভিডিঅ' কৰোঁতে বহুত কষ্ট হয়। বিশেষকৈ গাহৰি ফাৰ্মৰ ভিডিঅ'টো কৰিবলৈ বহুত কষ্ট হয়, আৰু গাহৰিক ধৰি পেলাই মাৰিব মানে কেমেৰাটোৰ কাৰণে অসুবিধা হয়, আৰু সেইকাৰণে মানে বহুত কষ্ট হয়। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, আৰু কোনো নতুন ব্যক্তি থাকিলে ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, আমি দেৰি নকৰোঁ, বাকীখিনি আমি কেনেকৈ কৰোঁ চাই লওক। এইখিনি পিগলেট হয়, মই ভিটামিন ব্যৱহাৰ কৰিম। বাকী এইখিনি নহয়, তাৰ আগৰখিনিক কৰিম। মই এইখিনি দেখাই দিছোঁ চাওক। এতিয়া আজি 4 নম্বৰ দিন হয়, কি ধুনীয়া গ্ৰোথ চাই লওক। মই ইয়াত তলত কাঠৰ গুড়া দিছোঁ। কাঠৰ গুড়া দিলে এটা কাৰণেই ভাল হয়, কাঠৰ গুড়াটো ড্ৰাই হৈ থাকে। এতিয়া যদি ইয়াত পেচাব কৰিলেও অলৰেডি পেচাবটো শুকাই যায় মুডটো, আৰু লেট্ৰিন কৰিলেও বস্তু কাঠৰ গুড়াটো টানি দিয়ে, শুকাই ড্ৰাই হৈ থাকে। ৰাতি হ'লে যেতিয়া মই বাল্বটো হিট দি থওঁ, কাঠৰ গুড়াখিনি বহুত হিট হৈ যায়, হিট হৈ যোৱাৰ লগে সিহঁতে বাহিৰলৈ গুচি যায়, আৰু কাঠৰ গুড়াখিনি ড্ৰাই হৈ থাকে। সেইকাৰণে মই কাঠৰ গুড়া ব্যৱহাৰ কৰোঁ। কোনো ব্যক্তিয়ে খেৰ ব্যৱহাৰ কৰে, কিন্তু মই খেৰটো ব্যৱহাৰ এটা কাৰণে নকৰোঁ। খেৰটো ব্যৱহাৰ কৰিলে খেৰটো পটককৈ পেচাব কৰিলেও শুকাই নাযায়, আৰু এই কাঠৰ গুড়াটো দিলে কাঠৰ গুড়াটো সিহঁতে নাখায়ো, আৰু খুব ভাল হয়। আৰু কাঠৰ গুড়াটো সিহঁতে খেলিবলৈও বহুত ভাল পায়। তাৰ বাহিৰে বাকী যদি আপুনি মলি ব্যৱহাৰ কৰে, এইবিলাক ব্যৱহাৰ কৰিলে সিহঁতে খাই দিয়া চান্স থাকে, আৰু মই কাঠৰ গুড়াতে ব্যৱহাৰ কৰোঁ। পিগলেটখিনি চাই লওক, 4 নম্বৰ দিন হয়। বাকী কোনখিনি পিগলেটত মই ভিটামিন ব্যৱহাৰ কৰিম মই এইখিনি দেখাই দিওঁ, আহক চাই লওক। এইখিনি মই আজি ভিটামিন ব্যৱহাৰ কৰিম। এতিয়া হ'ল আজি 7 নম্বৰ দিন হয়। মই 5 নম্বৰ দিনা মই আইৰণ ব্যৱহাৰ কৰিছিলোঁ। আজি মই 7 নম্বৰ দিনত এতিয়া ভিটামিন ব্যৱহাৰ কৰিম। এইটো ভিটামিন একচুৱেলি মই প'জ কৰিম, ইনজেকশ্যন হয়। আৰু পিগলেটখিনি চাই লওক, কি ধুনীয়া গ্ৰোথ হয়, হেল্ডি কালাৰ হয়, 0কৈ F1 পোৱালি চাই লওক। বাকী আৰু দেৰি নকৰোঁ, আমি কেনেকৈ ব্যৱহাৰ কৰোঁ মই সেইটো দেখাম। ইনজেকশ্যন কেনেকৈ দেখিছে, মই টাইভিভেট মাৰিছোঁ। আৰু আপোনাৰ ভিটামিনো হয়, এইটো পিগলেটত দিব লাগে, সকলো পিগলেটতে ভিটামিনৰ ড'জ বহুত কম থাকে, পিগলেটত দিব লাগে, আপোনালোকে মিছ নকৰিব। চাই লওক। মাৰ্ক নামাৰিব, নহ'লে পোৱালি মিছ হৈ যায়। বৰ্তমান মই 3 ml লগালোঁ, আকৌ বাকী 3 ml উলিয়াই লওঁ। একেবাৰে উলিয়াই আনিলোঁ, ড'জটো বেছি হৈ যায়, মাৰিবলৈ অসুবিধা হয়। 3 ml উলিয়াওঁ। কোনো নতুন ফাৰ্মাৰ হ'লে ভয় নকৰিব এইবিলাক কৰিবলৈ। এইটো পাইছে, এইটো নিডিলটো হয়, ইয়াক কাটি দিছোঁ মই 1 ইঞ্চি। এইটো ভিতৰৰ পৰা আৰু বেছি সোমাব নোৱাৰে, নিডিলটো এইটো মুখে কৰিব লাগে।
মই কেনেকৈ কৰিলোঁ আৰু আপোনালোকেও তেনেকৈ কৰিব। বিশেষকৈ আপোনাৰ পিগলেটটো ধৰা অৱস্থাত পিগলেটটো বহুত চিঞৰ বাখৰে আৰু আপোনালোকে পাৰিলে চিৰিঞ্জটো যিটো নিডল হয়, নিডলটোৰ ওপৰত যিটো প্লাষ্টিকৰ কভাৰটো আহে, আপোনালোকে 1 ইঞ্চি কাটি ল'ব। 1 ইঞ্চি কাটিলে এটা কাৰণেই ভাল, আপোনালোকে নিডলটো গোটেইটো সোমাই নাযায়। গোটেইটো সোমাই গ'লে পিগলেটে বহুত কষ্ট পায়। আৰু অভিজ্ঞ যিসকল পুৰণা ফাৰ্মাৰ তেওঁলোকে জানেই। আমাৰ যিসকল নতুন ফাৰ্ম খুলিছে মই তেওঁলোকৰ কাৰণেহে কৈছোঁ, আপোনালোকে নিডলটো যিটো ওপৰত প্লাষ্টিকৰ কভাৰটো আহে, কভাৰটো 1 ইঞ্চি ব্লেড দি বা অন্য কিবা দি আপোনাৰ কাটি ল'ব। কাটি ল'লে আপোনাৰ নিডলটো বেছি সোমাই নাযায় ভিতৰলৈ আৰু 1 ইঞ্চিতে থাকিব। আপুনি যেতিয়া আপুনি ইনজেকশ্যনটো কৰিব ভাল পাব। আৰু কাটি নল'লে আপুনি ইনজেকশ্যনটো যেতিয়া পোষ্ট কৰিব, গোটেই নিডলটো সোমাই গ'লে গাহৰি পোৱালিটোৱে বহুত চিঞৰ বাখৰ কৰে আৰু পোৱালি হয়, বিশেষ কষ্ট বেছি পায়। সেইকাৰণে আপোনালোকে 1 ইঞ্চি কাটি ল'ব। আৰু যিসকল নতুন ফাৰ্মৰ তেওঁলোককহে মই কৈছোঁ, বাকী সকলোতো জানেই যিসকল পুৰণা ফাৰ্মাৰ। আৰু বাকী দেখিলে পিগলেট মই কেনেকৈ কৰিলোঁ। আৰু আপোনালোকে এটা কাম কৰিব, যিটো ভিটামিনে ব্যৱহাৰ কৰে ভিটামিনটো আপোনালোকে পাৰিলে যিটো চিঞ্জ ল'ব, চিঞ্জটো 2.5 ml চিঞ্জটো হ'লে বেছি ভাল। মইতো 10 ml লৈছোঁ, মোৰ 2.5 চিঞ্জটো খতম হৈ গ'ল, মই আকৌ লৈ আহিম। 10 ml লৈছোঁ। 10 ml লোৱাৰ কাৰণে এটা কাৰণেও ভাল, 10 ml যিসকল পুৰণা ফাৰ্মত 10 ml ল'লেও অসুবিধা নহয়। আপোনালোকে একেবাৰতে 5 ml মান টানি ল'ব, টানি লৈ আৰু 1 ml টানি পেলাই মাৰিব পাৰিব। আৰু যিসকল নতুন ফাৰ্মাৰ তেওঁলোকে পাৰিলে 2.5 ml চিঞ্জটো কিনি লোৱাটো ভাল। আৰু বাকী দেখিলে পোৱালিখিনি গ্ৰোথবিলাক কেনেকুৱা হৈছে মই আপোনালোকক দেখালোৱে। আপোনালোকে খালি কমেণ্ট কৰি জনাব। আৰু অনাগত দিন আৰু তেনেকুৱা আছে, আৰু মই কি ব্যৱহাৰ কৰোঁ মই সকলো আপোনালোকক ভিডিঅ'ত মই দেখাই যাম। আৰু নেক্সট বাকী পোৱালিখিনিক মই আৰু সিহঁতকো মই আইৰণ মাৰাই নাই। আইৰণ মই মাৰোঁ 5 দিনৰ পিছত মাৰোঁ। একচুৱেলি 5 দিনৰ আগত নামাৰোঁ, 5 দিনৰ পিছত মাৰিলে ভাল। বিশেষকৈ ফেৰিটাছটো বহুত হাৰ্ড হয়, বহুত কাঢ়া হয়, আৰু সেইটো কাৰণে মই আইৰণটো 5 দিনৰ পিছত মাৰোঁ। 0.5কৈ মাৰোঁ। যদি পোৱালিবোৰ কিছুমান অলপ উইক থাকে মই 0.4কৈ মাৰোঁ। 0.5 মাৰোঁ, কিছুমানক মই 0.4কৈ মাৰোঁ। এনেকুৱা ব্যৱহাৰ কৰি মই মাৰোঁ। আৰু আপোনালোকেও তেনেকৈ কৰিব। আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পাৰিলে লাইক কমেণ্ট কৰিব। আৰু কোনো ব্যক্তি নতুন ব্যক্তিয়ে পিগলেট ল'ব বিচাৰিলে ধন নাথক যোগাযোগ কৰিব। ভাল পিগলেট আছে, ডিউৰকৰ F1। মোৰ লগত স্ক্ৰীণত মই নম্বৰটো দি দিম, আপোনালোকে মোৰ লগত যোগাযোগ কৰিব। আপোনালোকে যোগাযোগ কৰিলে নিশ্চয় পোৱালি পাব, মেল ফিমেল যিটো লাগে সকলো পাব। খাচী লাগিলে মই খাচী কৰি দিম, আপোনালোকে পাব। আৰু মোৰ এড্ৰেছটো অলৰেডি মই ভিডিঅ'বিলাকত দিয়া হৈ আছে, আৰু মোৰ চাব পাৰে মোৰ এড্ৰেছটো মই কৈ দিছোঁ। 2-এজন ব্যক্তিয়ে সোধে মোৰ এড্ৰেছৰ কথা। মোৰ নগাঁও ডিষ্ট্ৰিক্টতে মোৰ ঘৰ নগাঁও ডিষ্ট্ৰিক্ট পৰে, আৰু মোৰ টাউন বিশেষকৈ ৰহা পৰে। আৰু গুৱাহাটীৰ ফালৰ পৰা আহিলে ৰহাত টোল গেট সাৰি পেলাই মোৰ ঘৰলৈ মেক্সিমাম 2 কিলোমিটাৰমান হয়। ভিতৰতে, বেছি ভিতৰত নহয়, ওচৰতে হয়। আৰু নগাঁও ফালৰ পৰা আহিলে আপোনালোকে বাইপাছ হৈ যদি আহে ডিমৌ সাৰি পেলাই মোৰ ঘৰলৈ মেক্সিমাম 3 কিলোমিটাৰমান হয়। মোৰ মিডলতে আছোঁ। আৰু মই এড্ৰেছটো ক'লোৱে, কোনো ব্যক্তিয়ে যোগাযোগ কৰিব বিচাৰিলে মোৰ নম্বৰটোৰ লগত যোগাযোগ কৰিব। ঠিক আছে, আজিলৈ ধন্যবাদ, বাই বাই।